বেক টু মাই চেনেল এইফালে চৰ্দি তৰ্দি লাগি মাত চাত ভাঙি কৰি অৱস্থা নাই সোমতে চাগে গম পাইছে এইকেইদিন মানে বেক টু বেক গা ইমান ভালেই নহয় তাৰ মাজতে বোলো আজি সন্ধিয়া সময়ত চাহ নাখাওঁ চিকেন চুপ অকণমান বনাওঁ তাকে মাংস আনিছিলে তাকে চুপ অকণমানকৈ বনাওঁ ঠাণ্ডা বতৰ চুপটো মানে চুপ অকণ হ'লে খাবলৈ ভাল লাগে এইফালে টিকলি তাই সেইফালে কিবা এটা খাবলৈ দি পঢ়িবলৈ পঢ়িছে নাই মাত চাত বহি ভাি চিঙি অৱস্থা নাই তাকে বোলো মাংস অকণ আনিছিলে তাকে চিকেন চুপ অকণমানকে বনাওঁ বোলে কবি অকণমান লৈ লৈছো তাকে কবি চবি বিলাহী চিলাহী দি পেলাই অকণমান চিকেন চুপ বনাওঁ তাৰ কাৰণে গোটেইখিনি কি কৰি লাগিব মই গোটেইখিনি যা যোগাৰ কৰি ল'ম আৰু একদম চিম্পুলকৈ মানে পাঁচ দহ মিনিটো নালাগে একদম কম সময়তে বনাই পেলাই কেনেকৈ ৰেডি হৈ যায় আৰু মানে ঢেৰ ভেজাল নহয় একদম পাঁচ দহ মিনিটতে বনাই পেলাই ৰেডি হৈ যায় সেইফালে মই প্ৰেছাৰ কুকাৰ পাতিয়ে থৈছোঁ তো বাকীখিনি ইনগ্ৰিডিয়েণ্ট কি কি লাগিব গোটেইখিনি মই যা যোগাৰ কৰি ল'ম আৰু মাতটো বহি গৈছে যে সেইকাৰণে বৰকৈ চিঞৰিবই নোৱাৰি আৰু ইমান মাতটো নাভাঙিলে হ'লে টিকলিকৰ লগত মানে ইফালে সিফালে গৈ থাকিলে একদম হাল্দা চিঞৰি থাকিব লাগে যে সেইটো কাৰণে বেছি মাতটো বহি গৈছেগৈ গৈ পেলাই এইফালে কবি ললোঁ পিঁয়াজ লৈছোঁ বিলাহী লৈছোঁ এইফালে মাংস অকণ আনিছে ইয়াৰে অকণমান দি পেলাই কেনেকৈ চিকেন চুপ বনাই দিম আৰু এদি চাইড এইফালে শ'ল মাছ অকণ আনিছে ক'লো মাছৰ পটক কাটি কুটি লওঁ চুপ বনাবৰ কাৰণে এইফালে গাজৰ এটুকুৰ কাটি লৈছোঁ সৰু সৰুকৈ বিলাহী এটা লৈছোঁ সৰুকৈ আৰু এইফালে পিঁয়াজৰ নলা লৈছোঁ এডাল সৰু সৰুকৈ কাটি লৈছোঁ পিঁয়াজ লৈছোঁ এইফালে লগতে বন্ধাকবি লৈছোঁ যিহেতু মই কম কুৱাণ্টিটিত বনাইছোঁ এইটো কাৰণে আৰু বস্তুবিলাকো কম কমকৈ লৈছোঁ আৰু লগতে এইফালে ঘৰৰ জালুক দহ পোন্ধৰটামান এইখিনি খুন্দি লৈছিলোঁ আৰু ইয়াতে এইফালে আদা নহৰু অকণমান বুটি লৈছোঁ আৰু এইফালে লগতে এইফালে প্ৰেছাৰ কুকাৰটো বহাই দিছোঁ তাকে কেনেকৈ বনাওঁ মই দেখাই আছোঁ চাব আৰু এইফালে মাংস পখালি লোৱা আছে নহয় ইয়াৰ পৰাই অকণমান সাৰ্দি সাৰ্দি চাই পেলাই কেটুকুমান মই বাছি ল'ম ইয়াৰ পৰা বেছি নিদিওঁ যিহেতু কম পৰিমাণে বনাই আছোঁ দুজন বা তিনিজনে খাব পৰাকৈ সেইকাৰণে মাংস ইমানকণেই লৈছোঁ আৰু এইখিনি পিছত গ্ৰেভি বনাম আৰু এইফালে মাছ আছে নহয় মাছখিনিও বনাব লাগিব এতিয়া ইমানখিনিয়ে বনাম প্ৰেছাৰ কুকাৰটো গৰম হৈ যোৱাতে ইয়াতে এক চামুচমান দিছোঁ ৰিফাইন তেল বেছি নাই দিয়া আৰু এতিয়া মাংসখিনি ইয়াতে দি দিম মাংসখিনি অকণমান এক মিনিটো নহয় ভাজি ল'ম তাতে গোটেইখিনি কবি চবি যিমান পিঁয়াজ চিঁয়াজ বিলাহী চিলাহী কাটি লৈছোঁ গোটেইখিনি এডকি দিলোঁ আৰু লগতে অকণমান আদা নহৰু বটি লৈছিলোঁ যে এইখিনি এডকি দিলোঁ এতিয়া সেই তেলখনতে একৰ পৰা দুই মিনিটমান অকণমান হাই ফ্লেমতে লৰাই পেলাই ভাজি ল'ম এনেকৈ ভাজি ল'লে তেতিয়া কি হ'ব চুপখিনি কালাৰটো মানে একদম ধুনীয়া হ'ব আৰু হালধি চালধি নিদিলেও মানে চুপৰ কালাৰটো লাষ্টত দেখিব কিমান ধুনীয়া হ'ব আৰু সোৱাদ অনুসৰি অকণমান দিলোঁ নিমখ আৰু বটি লোৱা জালুকখিনি ইয়াতে এডকৈ দিলোঁ আৰু ঘৰৰ জালুক যিহেতু সেইকাৰণে বেছিকৈ নাই দিয়া বেছি নহ'লে আকৌ জ্বলা হৈ যাবগৈ যে আৰু এতিয়া এক দুই মিনিটমান ভাজি ল'লোঁ আৰু ইয়াত এতিয়া আৰু তেনেকৈ বেলেগ একো ইনগ্ৰিডিয়েণ্ট ইউজ নকৰোঁ একৰ পৰা দুই মিনিট একদম পূৰা হাই ফ্লেমতে ভাজি লৈছোঁ আৰু এতিয়া ইয়াতে যেনিবা উতলা গৰম পানী দিছোঁ উতলা পানীখিনি দি দিয়াতে এতিয়া একদম পূৰা বইল আহিবলৈ দিম আৰু এই পানীখিনি বইল হয় মানে তেতিয়ালৈকে মই একৰ পৰা দুই চামুচমান কৰ্ণফ্ল'ৰ পানী অকণমান দি পেলাই মিক্স কৰি লৈছিলোঁ আৰু ইয়াতে এতিয়া ফ্লেমটো অকণমান মিডিয়াম কৰি পেলাই ইয়াতে এতিয়া কৰ্ণফ্ল'ৰ ষ্টাৰ্ছখিনি ইয়াতে দি দিম ইয়াত দিলে এনেকৈ দিলে মানে তেতিয়া কি হ'ব চুপখিনি অকণমান ডাঠ হ'ব আৰু এতিয়া আকৌ উতল আহিবলৈ দিম আৰু এতিয়া কালাৰটো চাগে দেখি গম পাইছে কিমান ধুনীয়া এটা কালাৰ আহিছে ইয়াত অকণো হালধি দিয়া নাই কিন্তু বিলাহী আৰু মাংস গোটেইখিনি ভাজি দিয়াৰ কাৰণে কালাৰটো একদম ধুনীয়া ধুনীয়া এটা আহিছে এতিয়া মই একৰ পৰা দুইটা চিটি মাৰি ল'ম আৰু এইফালে মই চিটি লগাই ল'লোঁ তিনিটাই চিটি লগাই ল'লোঁ তাৰপিছতে ঢাকোনখন খিলি খুলি পেলাই তাৰপিছত আৰু অকণমান বইল হ'বলৈ দিছোঁ আৰু চুপখিনি মই একদম বেছি ডাঠ কৰা নাই যিহেতু কৰ্ণফ্ল'ৰ মই কমাই দিছোঁ বেছি ডাঠ ডাঠ হ'লে খাবলৈও বেয়া লাগে যে আৰু কালাৰখিনি চাওক কিমান ধুনীয়া হৈছে আৰু ধোঁৱাখিনিৰ কাৰণে চাগে ইমান ধৰিব পৰা নাই এতিয়া পতাপ পট গৰমে গৰমে চুপকণ খাই লওঁ আৰু একদম এনেকৈ পাঁচ মিনিট মানে পাঁচ মিনিটতে মোৰ ৰেডি হৈ গ'ল গোটেইকেইটা মানে প্ৰেছাৰ কুকাৰটো গৰম হয় মানে আৰু ঠাণ্ডাদিনত এনেকৈ গৰম গৰম একদম ইনষ্টেণ্ট চিকেন চুপ বনাই পেলাই খাব পাৰিব আৰু লগতে ৰেচিপিটো আপোনালোকক শ্বেয়াৰ কৰোঁ কোনোবাই যদি বনাই ট্ৰাই কৰিব বিচাৰে ট্ৰাই কৰিব পাৰিব মোৰ এইফালে চিকেন চুপ ৰেডি হৈ গ'ল এতিয়া পতাপ পট গৰম গৰমে খাই লওঁ তাৰপিছতে লাহে ধী আৰু মাংস চাংস বনাই থাকিম আৰু একদম মানে কম সময়তে পাঁচ দহ মিনিটতে বনাই পেলাই ৰেডি হৈ যায় মানে গোটেই বস্তুখিনি যদি ৰেডিকৈ লয় তেতিয়া মানে একদম পাঁচ দহ মিনিটতে ৰেডি হৈ যায় সেয়া ঠাণ্ডা বতৰ আৰু এতিয়া চুপ খোৱা চিজনেই ন চুপখিনি দেখি পেলাই মানে ম'ম' খাবলৈ মন গৈছিলে কিন্তু এতিয়া ম'ম' বনাই থাকিবলৈ টাইমো নাই অলৰেডি মানে চাৰে ছটা বাজিবলৈ হৈ গ'ল আৰু ম'ম' বনাই থাকিলে দেৰি হৈ গৈ থাকিব যে সেইটো কাৰণে বোলো নাই আৰু আমি চুপ একে খাওঁ পিছত বেলেগ এটাখন আকৌ ম'ম' বনালে তেতিয়া ৰেচিপিটো আপোনালোকক শ্বেয়াৰ কৰিম বাৰু সেইফালে গৰম গৰম ম' তোৰ বেমাৰ ওলাই আছে ৰৈ থাকিবলৈ সময় নাই মানে একদম খাওঁ খাওঁ লাগিছে খাই লৈ গাটো অকণমান ভাল ভাল লাগিব নহ'লে একদম মাতটো ভাঙি চৰ্দিতে মানে একদম অশান্তি লাগি আছে গাটো এতিয়া খাই লওক খাই মেলি লৈ তাৰপিছতে পঢ়াই আছো আৰু আপোনাৰ কিবাখিনি ভাল লাগি আছে পঢ়িবলৈ দিলে মানে সেয়াই গান গাই গাই লিখি থাকিব

ভি আই টি চাইনিজ গান বাইদাল ক'ত শিকিলা তুমি নিজে শিকিলা অঁ এইফালে লিখিবলৈ দিছোঁ লিখি গৈছে লিখা পঠাব লিখা পঠাব লিখা আকৌ এইখিনিয়ে লিখিবলৈ আছে লিখা পঠাব লিখা ওচৰত বহি নাথাকিলে নিলিখে যে সেইটো কাৰণে বহি আছোঁ মানে লিখাই কৰি লৈ তাৰপিছতহে ভাত বনাবলৈ যাম আৰু এতিয়া মানে লিখাই থকাৰ মাজত যদি মই উঠি যাওঁ এঠাও আখৰ নিলিখে ফাংচুংকৈ গান গাই গাই ফুৰিব কি ডিজাইন কৰিছে ইমান ডিজাইন কৰিবলৈ পাৰে তিগিলিকে যোৱা পতাব লিখা কেনে চবক ভাত বনাবগৈ লাগিব নহয় জেঠাইকৰ কথা কৈছে মানে সৰুজনী জেঠাই শিৱসাগৰত থাকে যে তাকে অহা নাই মোৰ ভিডিঅ' চাই থাকে যে সেইটো কাৰণে মানে ভিডিঅ'তে কৈ দিছে আৰু জেঠাই কেতিয়া আহিব সেইটো কাৰণে কৈ দিছে নেঠাই জেঠাই জেঠাইৰ ভিডিঅ' চালে তেতিয়া কব সেই জেঠাইক মাতিছে মানে অহাই হোৱা নাই বহুত দিন অহা নাই যে ভিডিঅ' চিডিঅ' চালে দেখিব অঁ আহিব যায় টিক্লিকত বঢ়াইছোঁ লৈ পেলাই আহি ভাতকেইটা পাতি দিলোঁ মাংস কণী বহাই দিলোঁ আৰু এইফালে নটামান ভাজিবলৈ হ'ব ওচৰত আকৌ বহুত নাথাকিলে মানে তাই নপঢ়েৰে দিগদাৰ তাৰ মাজতে তাই ভাতকেইটা পাতি দিলোহি আৰু এইফালে মাংস কণী বহাই দিছোঁ মাছ এইফালে মাংসখিনি ভাজি আছোঁ এইখিনিও মানে হৈছেহি আৰু পাকঘৰখুৰিত কিবা এটা লাগিব মাংস ভাজি আছোঁ লগতে এইফালে মাছ ফ্ৰাই কৰি আছোঁ এইফালে ডাঙৰ শ'ল মাছ পালে কলমাখ পাই লৈ যোৱা তাকে এপি কাটি কাপোৰ ফ্ৰাই কৰি দিম কটি কৰি শাকৰ লগত কাইলৈ বনাই দিম আৰু আৰু এইফালে দিনৰ অকণমান দালি আছিলে এখন দালি আছিলে আৰু দালি নবনালে এইফালে মাংস ৰেডি একদম গৰম গৰম হৈ আছে আৰু বেছি মানে জোল কৰা নাই একদম গ্ৰেভি নিচিনা কৰিছোঁ আৰু জালুক আৰু জলকীয়া গুড়া অকণমান দি দিছোঁ আৰু এইফালে আলু অকণ ফ্ৰাই বেলেগকৈ থৈ দিছোঁ আৰু মাছ ফ্ৰাই অকণ টিকলিকৰ কাৰণে মাংস অকণমান এইখিনি মাছ ফ্ৰাই এইখিনি কাইলৈ কাৰণে ৰাখি দিছোঁ এতিয়া এপিচ মানে পাপাক ফ্ৰাইকৈ দি দিছোঁ আৰু তৰকাৰী কাইলৈ শাকৰ লগত বনাই থাকিম এইফালে টিকলিকৰ ফ্ৰাই মাংস আৰু লগতে এইফালে দালি আৰু ধিৰ বনাই থকা নাই কি আৰু মানে কি মাংসৰ লগত আৰু বেলেগ নাখায় যে আৰু চাটনিটো বনোৱা নাই কি আৰু ঠাণ্ডা আৰু মোৰ মাত চাত ভাঙি আছে যে বনোৱাৰ লগে লগে মোৰো খাবলৈ মন যায় এইটো কাৰণে বনোৱা নাই তাকে টিকলিকে তাইকো মাতি দিমগৈ অলৰেডি নটা বাজি গ'ল যে কিন্তু কৰি আছে ৰ'ব চাই আহোঁগৈ পটককৈ মাত চাত নাই যে মাত মানে নুশুনিলে কি কৰি থাকে মানে ধৰিব নোৱাৰি আৰু এইফালে টিকলিকে কি কৰি আছে হয় টিকলিক টিকলিকে এইফালে ধুনীয়া ছবি এটা আঁকি আছে এইটো ধুনীয়া ছবি আঁকিছে দেই চাওঁ হাতখন আঁতৰাই দিয়াচোন ব্লাৰ হৈ হৈ যায় হাতখন আঁতৰাই দিয়ে তেতিয়াহে স্পষ্ট আহিব এইখন টিকলিকে ছবি এখন আঁকি আছে আধৰুৱা হৈ আছে সম্পূৰ্ণ হ'লে পিছত মই বেলেগ সময় দেখাম বাৰু আন্ধা আন্ধা মানে ব্ৰাইটনেছটো কমাই থৈছোঁ যে এইটো কাৰণে এইফালে ছবি এখন আঁকি আছে এখন গাড়ী ন এইটো গুণ হয় বান্দৰ আঁকিছে দে আঁকা আঁকি থকা আধৰুৱা হৈ আছে বহি থকাৰ মাজতে মই ভাত বনাবলৈ ক'লোঁ যে টিক্লিকে ছবি আঁকি আছে চকী এতিয়াহে স্পষ্ট হৈছে নহ'লে ধুনী ব্লাৰ হৈ হৈ গৈছিলে এইফালে ধুনীয়াকৈ আঁকি আছে ভাত খাবলৈ মই মাতিবলৈ আহিছোঁ মাত চাত নাই টিক্লিকা আজি মোবাইল চোৱা নাই মোবাইলটো নিদিলে ন মোবাইলটো নাপালে এইবিলাক ছবি তবি আঁকি থাকে মোবাইলটো পালেহে এইবিলাক ছবি তবি আঁকা চব পাহৰি যায় তেতিয়া মোবাইল চাই থাকে জেঠাইহঁতৰ নিচিনা ছবি আঁকি ভাল পায় টিকলিকে ন এইখিনি আঁকি পেলাই থৈ দিয়া কাইলৈ আঁকিবা এতিয়া ভাত দিমগৈ যে দেই অঁ এইটোৰ পৰা চাই চাই আঁকিছা মানে অঁ এই অমেও ছবি ছবি আঁকে জেঠাইহঁতেও ছবি আঁকে সেইকাৰণে টিকলিকেও ছবি আঁকে আৰু ন ৰিগদাদাই ছবি আঁকে চব আৰ্টিষ্ট মানুহ চাওঁ চাওঁ এইফালে আঁকি আছে এতিয়া চাওকচোন কেইটা বাজিলে চাৰে নটা বাজিলে ভাত খাবগৈ লাগে আহা এতিয়া ভাতকেইটা খাই লোৱা কাইলৈ আঁকিবা কিয় খাব লাগিব আকৌ মই তোমালৈ মাংস ভাত বনাইছোঁ আকৌ বনাই কৰি লৈ হৈ গ'ল তাকে এতিয়া নটা বিছ অঁ নটা পোন্ধৰ হৈ গ'লে দহ মিনিট ফাৰ্ষ্ট যে ঘড়ীটো তাকে পতাপট বোলো খুৱাই কৰি লওঁ আৰু তাই এইফালে ছবিটোবি আঁকি আছে তাকে খুৱাই বোৱাই লওঁ তাৰপিছত এতিয়া আৰু একে কাইলৈ লগ পাই আছোঁ এতিয়া ব্লগ আৰু কণ্টিনিউ কৰি নাথাকোঁ ফালে ওমপেটা স্কুললৈ ওলাই ৰেডি যোৱা দেৰি হৈ গ'ল স্কুল যোৱা হাই ওৱান গুড মৰ্ণিং এতিয়া অলৰেডি চাৰে এঘাৰটামান বাজিবলৈ হৈ গ'ল আৰু মই মানে কালি সেই মাছখন আছিলে যে পিছমানহে পাপাক বনাই দিছিলোঁ বাকীকণ বোলো শাকেদি বনাই দিওঁ তাকে শাক কেইডালমান ছিঙি আনোগৈ আৰু এইফালে আজি বতৰটো ভাল দেখি পেলাই ধান অলপ ৰ'দাই দিছে তাকে মই পটককৈ শাক কেইডালমান ছিঙি আনোগৈ আৰু কাম মানে কি ঢেৰ কাম থাকে কিন্তু গাটো বেয়াতে এলাহতে থওঁতে থওঁতে তেনেকেই আছে জলফাই অলপো আছে সিজাব লাগে আচাৰৰ কাৰণে আধাটো বনালোঁ আধা বনোৱাই নাই তাকে পটককৈ মই শাক দুডালমান ছিঙি লওঁ ইফালে চুকা আৰু পালেং কেইডালমান বুটলি আনিলোঁ বেছিকৈ অনা নাই এজন মানুহে খোৱা আৰু মোৰ মইতো এনেই খাই ভাল পাওঁ কিন্তু চৰ্দি মাত চাত ভাঙি অৱস্থা নাই যে আকৌ খাই লওঁ আকৌ অৱস্থাও নাইকিয়া হৈ যায় বুলি সেইকাৰণে এইকেইডাল কেডালমান আনিছোঁ ইয়াৰে কেইডালমান দালিত দিম এইকেইটা পকাউ মিটাও চাৰিটা পাৰি থৈছে তাকে ইয়াৰ খাবলৈও ভয়ো লাগে তাকে খাব লাগিব এটা আৰু এইফালে ধান ইয়াৰ উদাই থোৱা আছে আৰু আজি ৰ'দটো দেখি পেলাই এনে জলফাই খাবলৈ মন গৈছে তাকে জলফাই অকণো কাটি কুটি লওঁগৈ লগভাগ হ'লে খাই ভাল লাগে কিন্তু লগ চব কোনো নাই অকলে অকলে টিকলি কাহিলে তেতিয়া পিছত টিকলিকৰ লগত দুই জিঙি খাব লাগিব আৰু টিকলিকৈ টেঙা খাই খুব ভাল পায় যে তাই মানে একদম যেতিয়াই দিনে ৰাতিয়ে যেতিয়াই দিয়ে জলফাই তেতিয়াই খাব তাকে মই এইকেইটা লৈ যাওঁ ধুই পখালি আজিৰ হৈ লওঁগৈ চোকা আৰু পালেং শাকেৰে এইখিনি শ'ল মাছৰ তৰকাৰী অকণমান বনালোঁ আৰু এইফালে জলফাই চিজন যিহেতু এইখিনি জলফাই জলকীয়া ধনিয়া দি পেলাইকণ অকণমান চাটনি বনাইছোঁ আৰু এইফালে চুকা পালেং বুট পিঁয়াজ ধনিয়া জলকীয়া এইখিনি দি পেলাই এখন কেঁচা চাটনি বনাইছোঁ তাৰপিছতে এইফালে অকণ এয়া মাংস কালিৰ মাংস আছিলে যে এইখিনি মাংস অলপো আছে তাৰপিছতে এইফালে দাইল বনাবলৈ লৈছোঁ আৰু এইফালে দাইল বইলকৈ ল'লোঁ দাইল আজি অকণমান বেলেগকৈ বনাম নে সৰু ল'ৰা ছোৱালীয়ে শাক পাচলি নাখায় যে এইটো কাৰণে অকণমান বেলেগকৈ আজি দাইলকণ বনাম কেনেকৈ বনাম তাকে দেখাইছোঁ এইফালে চুকা আৰু পালেং পালেং কমাই লৈছোঁ চোকা সৰহকৈ লৈছোঁ সেইকাৰণে মই বিলাহী নিদিওঁ চোকা যিহেতু টেঙা থাকে তাৰ সেইকাৰণে বেলেগকৈ অকণমান বনাম আৰু এইফালে কেৰাহী পাতি ল'লোঁ তেল গৰম হৈ গ'ল ইয়াতে মই দি দিলোঁ পিঁয়াজ আৰু দি দিলোঁ দুটামান পাঁচফোৰণ এইখিনি এটা অকণমান লৰাই পেলাই ভাজি ল'ম পিঁয়াজখিনি অকণমান ৰঙচুৱালৈকে ভাজি ল'ম তাতে এতিয়া কাটি লৈ কেনে পালেং আৰু গোটাখিনি দিলোঁ ভাতকেইটা বনাই থৈ আহিছোঁ অম্বেতা স্কুলৰ পৰা অহা নাই যে সেইটো কাৰণে তাহি আহিলে তাৰপিছত একেলগে খাম আৰু টিকলিক আহিছে টিকলিক ক'ত গ'ল আহাঁ টিকলিক তাই মোবাইল চাই আছে তাকে অকণমান ৰ'দলৈ বাহিৰলৈ মাতিছোঁ জলফাই অকণমান খালোঁ দুইজনীয়ে আৰু একদম আজি দুপৰীয়া ভাত সাঁজ একদম পূৰা মানে থলুৱা মানে পদ্ধতিৰে বনোৱা হৈছে আৰু চব মানে হেল্ডি হেল্ডি দালিটো সেইফালে পালেং চোকা দিছোঁ তাৰপিছতে মাছৰ তৰকাৰীও লগতে চাটনি জলফাই এইখিনিতো আৰু আমাৰ ঠাণ্ডাদিনত স্কিনৰ কাৰণে কিমান ভাল আৰু মানে সৰু ল'ৰা ছোৱালীয়ে যদি দাইল মানে নেখায় এনেকৈ চোকা পালেং কিছুমান ল'ৰা ছোৱালী শাক পাচলি নেখায় ন সেইটো কাৰণে এনেকৈ দাইলত এনেকৈ দি পেলাই খাই চাবচোন মই আজি মানে দাইল কমকৈ বইল কৰিছোঁ কাৰণে শাকখিনিও একদম কম কম কোৱান্টিটিত দিছোঁ আৰু চোকা বেছি দিছোঁ কাৰণে মানে বিলাহী দিয়া নাইকিয়া কাৰণ চোকা টেঙা অলৰেডি মানে চোকা অলৰেডি টেঙা হৈ যায় সেইকাৰণে বেলেগকৈ বিলাহী দিয়া নাই কিন্তু চোকা যদি পৰিমাণটো কমাই দিয়ে তেতিয়া মানে বিলাহী এটা দি দিলে তেতিয়া কালাৰটোও ধুনীয়া হয় কিন্তু দুইটা দি দিলে টেঙাটো বেছি হৈ যায় যে এইটো কাৰণে দিয়া নাই আৰু আহা সেইবিলাক টিকলিকৈ খাই আছে জলফায়ো খালে টিকলিকৈ ন টিকে দুইজনীয়ে আজি একদম পুৰা জলফাই খাই দিলোঁ ন নিমখ খাই আছে টেক্লিকে এতিয়া তেওঁ বাইদেউ আহিলক আহিলে তাৰপিছতে ভাত খাম আৰু আৰু এতিয়া লগতে ব্লগটো সামৰি দিওঁ আশা কৰোঁ আজি ব্লগটো চাই ভাল পালে পুনৰ এটা নতুন ব্লগত আকৌ লগ পাম টিক্লিক আজিলৈ আহিলোঁ বাই বাই